নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছাম এক্সপ্ৰেছ 24। আৰু এই আছাম এক্সপ্ৰেছ 24ৰ আপোনাক সকলোজন দৰ্শকেই আমাৰ এক পৰিয়ালৰ দৰে। এই পৰিয়ালটোৱে হৈছে আমাৰ সাহস, আৰু আপোনালোকৰ বাবে আমি প্ৰতিটো খণ্ডতে একোজন বিশেষ ব্যক্তি আপোনালোকৰ ওচৰলৈ বা আমাৰ এই পৰিয়ালটোলৈ লৈ আহোঁ। ভূপেন হাজৰিকাদেৱে এক গানৰ মাধ্যমেৰে কৈছিল, এই পৃথিৱী হ'ল এক ক্ৰিয়াংগন, ক্ৰিয়া হ'ল শান্তিৰ প্ৰাংগন। হয়, এই গানৰ মাধ্যমে যি কৈ গৈছিল, সেই ক্ৰীড়াৰ জগতলৈ এগৰাকীৰ মহিলা আহিছিল নহয় ঠিক কৰি আছে। তেখেত 40 বছৰ বয়সলৈকে পাকঘৰত আছিল, গৃহিণী হৈ আছিল, ঘৰখন ধৰি আছিল। কিন্তু 40 বছৰৰ পাছত তেওঁ ক্ৰীড়াৰ প্ৰতি ধাউতি বাঢ়িল, ক্ৰীড়াই হৈ গ'ল আচলতে। তাৰপৰা নেশ্যনেল খেলিবলৈ সৰ্বভাৰতীয়ৰ প্ৰক্ষেপথত তেখেতে নাম উজলিবলৈ, ভাৰতৰ হৈ নাম উজলাইছে, অসমৰ হৈ যথেষ্ট নাম উজলাইছে। সেই ব্যক্তিগৰাকীৰ ওচৰলৈ আমি যাবলৈ বিচাৰিছোঁ আৰু তেখেতৰ পৰিচয় আৰু তেখেতৰ মুখৰ পৰাই আমি জানিবলৈ বিচাৰিছোঁ। বাইদেউ, আমাৰ এই অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ জনাইছোঁ তোমালোক অহাৰ কাৰণে, তোমালোকৰ চেনেলটোক মই ধন্যবাদ জনাইছোঁ। মোৰ নাম ৰঞ্জিতা ফুকন গগৈ। মোৰ আচলতে মই দেৰগাঁৱৰ জীয়াৰী, শিৱসাগৰৰ মই বোৱাৰী হয়, আৰু মানে যোৰহাটৰ মই বাসিন্দাৰ। আৰু যোৰহাটত মই ধৰা এগ্ৰিকালচাৰ হোম ছায়েন্স পঢ়িবলৈ অহাৰ পৰা আৰু এতিয়ালৈকে বিয়াৰ পিছৰ পৰা মানে এতিয়া মোৰ যোৰহাটখন আৰু ঘৰ। আচলতে এক আশ্চৰ্যকৰ কথা, ক্ৰীড়াৰ প্ৰতি যোনসকল আগ্ৰহী হয়, সৰুৰ পৰা আগ্ৰহী হয়, কিন্তু আপোনাৰ 40 বছৰৰ পাছত আপোনাৰ ক্ৰীড়াৰ প্ৰতি আগ্ৰহটো বেছিকৈ বাঢ়িলে। এই সন্দৰ্ভত কেনেকৈ ক্ৰীড়াৰ প্ৰতি আপোনাৰ আগ্ৰহটো আহিলে আৰু আগবাঢ়ি গৈ আপুনি ভাৰতৰ প্ৰক্ষেপথত জিলিকিবলৈ সক্ষম হৈছে, কেনেদৰে আহিলে বাইদেউ? নহয়, আচলতে খেলা বস্তুটো আচলতে জন্মগত থাকে, কিছু সকলোৰে জন্মগত থাকে। তাৰমানে এটা ধৰা শিশু জন্ম হোৱাৰ পিছত ভৰি হাত মাৰিবলৈ ধৰে, পুতলা এটা দিলে খেলিবলৈ মানে ভাল পায়, সেই তেনেকৈ মানে সেইটো থাকে। সৰুকালতো আমি তেনেকৈ খেলিছোঁ, হাইস্কুলতো মানে মই দেৰগাঁও গাৰ্লছত পঢ়িছিলোঁ, তাতো মই খুব খেলোঁ। তাতো মই আমাৰ মানে আমি মানে একদম এই ভলীবল এটা আমাৰ ডাঙৰ ধুনীয়া টীম আছিলে, তাতে হেৰিয়ে শিকাইছিলে, পিটিছে এজন মানে ট্ৰেইনাৰে আহি পেলাই আমাক শিকাইছিলে। গতিকে আমি খুব ষ্ট্ৰং এটা মানে ভলীবল টীম আছিলোঁ, মানে এতিয়া বুলি নহয়, মই মানে সৰুৰ পৰাই মানে খেলোঁ। মানে মোৰ ঘৰখনো এটা খেলাৰ পৰিৱেশ, মোৰ দাদাও তেনেকৈ দেৰগাঁও কলেজৰ ভাইচ প্ৰিন্সিপাল আছিলে, তেওঁ কটনতো মানে ব্ৰিজ আৰু কেৰমৰ মানে চেম্পিয়ন। মোৰ বাইদেউ এগ্ৰিকালচাৰ প্ৰফেচাৰ আছিলে ৰীণা ফুকন বৰকাকতি, তেওঁ ফাৰ্ষ্ট ইয়েৰটোৱে মানে এম এছ চিলৈকে তেওঁ বেষ্ট এথলিট। তাৰমানে সেই আমাৰ মই ঘৰখনৰ পৰা খেলাটো পাইছোঁ। আপুনি যেতিয়া খেলিছিলে নে? তেতিয়া মই খেলিলোঁ, তেতিয়া মানে এগ্ৰিকালচাৰত ধৰা হেৰি মই হোম ছায়েন্স পঢ়িছিলোঁতো, তাত মানে ইণ্টাৰনেশ্যনেল মানে হেৰি হয়, স্কুল কি ইণ্টাৰ স্কুল গেমছ হয়, তাত মানে ধৰা কেতিয়াবা এগ্ৰিকালচাৰ পাতে, কেতিয়াবা ভেটেনেৰিত পাতে, তাৰপিছত আমি সেইবিলাক কম্পিটিশ্যনত যাওঁ, আমাক মানে ছিলেক্ট কৰে, আমি যাওঁ আৰু। কিন্তু খেলোঁ তেতিয়া মই অকল আউটডোৰ খেলোঁ, আউটডোৰ খেলিছিলোঁ প্লাছ মই হেৰি খেলিছিলোঁ, টেবুল টেনিছ খেলিছিলোঁ, সেয়া আৰু মানে খেলা। তেনেকৈ গৈ আছোঁ তাৰপিছত ধৰা তাৰমানে হেৰি পুল নাই, সাঁতোৰটো শিকিবলৈ তাৰমানে আমাৰ ঘৰৰ ওচৰত তেনেকৈ একো সুবিধা নাই, আমি পথাৰলৈও তেনেকৈ যাবলৈ দিয়া নাছিলে, তাৰমানে পুখুৰীলৈতো যাবলৈ নিদিয়ে, তেনেকৈ মানে সাঁতোৰা বস্তুটো আমি জনা নাছিলোঁ। তাৰপিছত সেইটো মানে এটা মানে এক্সিডেণ্টলিহে মোৰ মানে এটা ইনফেৰিয়ৰিটি কমপ্লেক্সত ভুগিহে মই মানে একদম যে মই সাঁতুৰিমেই, মই অইন নহ'লেও মই সাঁতোৰটো মানে কৰিমেই, এনেকুৱা মানে এটা মই মনতে পৰে একদম। কিমান বছৰ হৈছিল? আমি দৰ্শকক এইটো কাৰণে কৈছোঁ, যেতিয়া আপোনাৰ আপুনিও আমাক কৈছিল 40 বছৰৰ পাছত আপুনি এই মোৰ ল'ৰা মানে ল'ৰা দুটা ডাঙৰ হ'ল, তেতিয়া মানে মোৰ মিষ্টাৰে হেৰি ফিলিপিনছত PhD কৰিব গৈছিলে, তেওঁ 3 বছৰ PhD তাতে কৰিছিলে। মই ভাবিলোঁ ময়ো এনেই থকাতকৈ মই কম্পিউটাৰ প্ৰগ্ৰেমিং মানে শিকি লওঁ। তাৰপিছত কম্পিউটাৰ প্ৰগ্ৰেমিং এখন ইনষ্টিটিউটত নাম লগালোঁ, তাত মই 2 বছৰ পঢ়িলোঁ। তাত মানে কি হয়, সপ্তাহে সপ্তাহে কাৰোবাৰ বাৰ্থডে হওক, কাৰোবাৰ মানে হেৰি হওক, কিবা চেলিব্ৰেশ্যন মানে এনি টাইম তাতে পুলত হয়,
আমি আৰু য'ত মানে আছিলোঁ নহয় ফিলিপিনছৰ সেইটোকা লছ বেনছ বুলি কয়, সেইটোকা মানে একদম ৰিচৰ্ট, ইমানেই চুইমিং পুল আৰু প্ৰতি চবৰে বাৰ্থডে বাৰ্থডে ৰাতি ৰাতি মানে পুলত হয়। আৰু মোৰ কি অৱস্থা হয় সেই সময়ত মই মানে কওঁ তোমালোকক, মইতো সাঁতুৰিব নাজানো, চবেই পুলত গৈ একদম ধুনীয়াকৈ সাঁতোৰে, মেলিকে একদম এনজয় কৰে, ফূৰ্তি কৰে। কিন্তু আপুনি সাঁতোৰৰ যোগেৰে ভাৰতক প্ৰতিনিধিত্ব কৰিছে। মই তাৰপিছত পুল বিচাৰোঁ, মানে কি হেৰি টিউব ক'ত আছে, টিউবডাল বিচাৰোঁ, বিচাৰি পেলাই কঁকালতে লগাই লওঁ। আৰু সেইটো মোৰ ইনফিনিটি কমপ্লেক্স হৈছে, মই ইণ্ডিয়াত গৈ মানে শিকিমেই। যেতিয়া এই যোৰহাটত পুলটো হ'ল আৰু মই মানে সকাহ পালোঁ আৰু তাত একদম মই প্ৰথম জঁপিয়াইছোঁ আৰু তাতে শিকিছোঁ আৰু। বৰ্তমান সময়তো আপুনি অসমৰ বায়ুজ্যেষ্ঠৰ প্ৰথমগৰাকী মহিলা, যোনগৰাকী মহিলাই অসমৰ লগতে অসমৰ আৰু ভাৰতবৰ্ষৰ প্ৰথমগৰাকীৰ বয়োজ্যেষ্ঠ সাঁতোৰবিদ হিচাপে পৰিগণিত হৈছে, কি ক'ব বাইদেউ? এইটো মানে যোৰহাট চুইমিং পুলটো যেতিয়া হ'ল আমাৰ মানে সুবিধা হ'ল শিকিবলৈ, আমি তাতে শিকিলোঁ। শিকি পেলাই ধৰা অল আছাম খেলিলোঁ, অল আছাম খেলি তাৰপিছত আমি নেশ্যনেললৈ গ'লোঁ, নেশ্যনেলত ছিলেক্ট মানে নেশ্যনেল ছিলেক্ট হৈ নেশ্যনেলত খেলিলোঁ। ইণ্ডিয়াৰ তেনেকৈ বহুত ঠাইত আমি খেলিছোঁ, ইণ্ডিয়াৰ ধৰা বিশাখাপট্টনম, মাইছৰ, বেংগলোৰ, তাৰপিছত গুজৰাট, এনেকৈ আমি মানে অসমক প্ৰতিনিধিত্ব কৰিছোঁ। অসমক প্ৰতিনিধিত্ব কৰি মই সবাৰ খেলিছোঁ আৰু মই বয়োজ্যেষ্ঠ আৰু মানে বৰ্তমানলৈকে মই বয়োজ্যেষ্ঠ লেডি আৰু মানে নেশ্যনেল সবাৰ এটেণ্ড কৰা। তাৰপিছত আৰু মোৰ সৌভাগ্য ঘটিল ধৰা এই নেশ্যনেলত মই ছিলেক্ট হ'লোঁ। নেশ্যনেলত ছিলেক্ট হৈ মানে এইবাৰ চাউথ কোৰিয়াত খেলিবলৈ পালোঁ, খেলিবলৈ গ'লোঁ চাউথ কোৰিয়াত। তাতো তেনেকৈ মানে আৰু মই দুটা প্ৰাইজ পালোঁ। কি খেল আছিলে চাউথ কোৰিয়াত? চাউথ কোৰিয়াত চুইমিং খেলিব গৈছোঁ। মই এইটো বাটাৰফ্লাইত ব্ৰঞ্জ পালোঁ, তাৰপিছত ব্ৰেষ্টকত মই চিলভাৰ পালোঁ আৰু। সকলোখন দেশৰ পৰা আহিছিল, পৃথিৱীৰ মানে 23খন কান্ট্ৰি আহিছিলে। এইটো এটা ডাঙৰ মানে ইণ্টাৰনেশ্যনেল কম্পিটিশ্যন হয়, এইখন খুব ভাল লগা মানে হেৰি আৰু। এই মানে এছিয়া পেচিফিক মাষ্টাৰ্ছ গেমছ বুলি এইখন আছিলে, এছিয়া মানে এছিয়াৰ যিমান কাণ্ট্ৰি আছে নহয় তাৰে 23খন কাণ্ট্ৰিয়ে এটেণ্ড কৰিছে, মানে খুব ভাল লগা আৰু। কেনেকুৱা লাগিছে মানে ধৰা মই যেতিয়া সাঁতুৰিবলৈ যাম আৰু লাইনত, মোৰ পিছৰ গৰাকীয়ে কৈছে যে এখেতে মানে অলিম্পিক খেলা আছো, মই বোলো বাপৰে, মই কৈছোঁ আপোনাৰ তোমালোকৰ ওচৰত মই যে থিয় হৈ আছোঁ, মোৰ সেইটোৱে মই মানে প্ৰাউড ফিল কৰিছোঁ, মই মানে এইখিনি যে থিয় হৈ থাকিবলৈ পাইছোঁ, মোৰ প্ৰাইজ চাইজৰ কথা নাই সেয়াই আৰু। আৰু এটা মানে ইনফিনিটি কমপ্লেক্স আছিলে কি জানা, যেতিয়া মানে নেশ্যনেল খেলিব যাওঁ, নেশ্যনেল খেলিবলৈ যাওঁতে মানে তেতিয়া মই ইণ্টাৰনেশ্যনেল নাই যোৱা আৰু, চবেই মানে ইণ্টাৰনেশ্যনেল ইণ্ডিয়া লেখা জাৰ্চিটো পিন্ধি আহে, এয়া ধৰা ইণ্ডিয়া এইটো ইণ্ডিয়া লেখা, এই কোটটো পিন্ধিবলৈ মানে জাৰ্চিটো পিন্ধিবলৈ মই মানে পাগল হৈ গৈছিলোঁ, ইছলাম কেতিয়ানো মানে জাৰ্চিটো পিন্ধিব পাওঁ, কেতিয়া ইণ্ডিয়া লেখাটো মানে পিন্ধিবলৈ পাওঁ। মোৰ মানে এইম আছিলে এই কোট আৰু জাৰ্চিটো পিন্ধা, প্ৰাইজ পোৱাটো পিছৰ কথা, মানে মনত এটা মানে হেৰি কি এইটো পিন্ধা মানে মই এটেণ্ড কৰা। কিন্তু প্ৰতিথক এবাৰ দেখাবলৈ মই অনুৰোধ জনাইছোঁ, যি বাইদেউ কোট পিন্ধি আছে সেই কোট বৰ্তমান সময়ত ইণ্ডিয়াৰ যি সকলোৰে এটা সপোন থাকে, সেই সপোন আজি বৰ্তমান সময়ত বাস্তৱত পৰিণত হৈছে। তেখেতে অসম ভাৰত অসমৰ লগতে ভাৰতবৰ্ষকো প্ৰতিনিধিত্ব কৰিছে। বৰ্তমান সময়ত বাইদেউ আপোনাৰ যেতিয়া কোটটো পিন্ধিলে ইণ্ডিয়া লিখা সপোন থাকে? মোৰ মানে একদম সপোন পূৰা হৈ গ'ল আৰু, তাৰমানে মোৰ কম্পিটিশ্যনটো মোৰ মানে ছেকেণ্ডেৰীহে, মানে কি প্ৰাইজটো ছেকেণ্ডেৰীহে, মই মানে ইণ্টাৰনেশ্যনেল খেলিবলৈ গৈছোঁ, মোৰ কোটটো পিন্ধিছোঁ, জাৰ্চিটোত ইণ্ডিয়া লিখা আছে, মোৰ জাৰ্চিটো হেৰিটো পিছফালে মানে যিটো চুইমিং কষ্টিউম তাত মানে মোক ফুকন ৰঞ্জিতা ফুকন লিখা আছে, সেইটো মানে মই বহুত প্ৰাউড ফিল কৰিছোঁ আৰু, বহুত ভাল লাগে এইবিলাক। ভৱিষ্যত পৰিকল্পনা বাইদেউ আপোনাৰ? এই আৰু ইণ্টাৰনেশ্যনেল খেলিবলৈ গৈ থাকিম, নেশ্যনেলবোৰতো খেলিমেই আৰু, আৰু মানে অল আছাম হ'লেও এইখিনিও নেৰোঁ, অলপতে আমাৰ যোৰহাটত হৈ গৈছে অল আছাম, তাতো খেলিছোঁ। আৰু বাইদেউ আপোনাক আমাৰ দৰ্শকসকলক জনাবলৈ অনুৰোধ জনাইছোঁ, যোনসকল মহিলা আছে তেখেতলোকে খেলিবলৈ ইচ্ছা থাকে কিন্তু ইচ্ছা থকাৰ স্বত্বেও বাধা আহি পৰে কিছু কিছু ক্ষেত্ৰত, কেনেদৰে আগবাঢ়ি আহিব আপোনাৰ দৰে, আপুনি কেনেকৈ তেখেতলোকক আগুৱাই অনাৰ এক মনোভাৱ জগাই তুলিব? নহয় আচলতে কি যে বয়স হ'ল বুলি মানুহে মনটো পেলাই দিব নালাগে, মনটো সদায় একদম ফ্ৰেছ ৰাখিব লাগে, নিজকে তাৰমানে বয়সটো কেতিয়াও কাউণ্টিং কাউণ্টিং নাম্বাৰ হয়। মই সদায় কি ভাবোঁ জানা, মই এজনী সৰু ছোৱালী বুলি ভাবোঁ, টিনেজাৰ বুলি ভাবোঁ, তাৰমানে মই যিবিলাক কাম কৰোঁ মানে মোৰ মানে সেইবিলাক ভাল লাগে, কাৰণ মোৰ মনটোৱে ছেটিছফাইড হয়, তাৰ লগে লগে মই আগবাঢ়ি যাব পাৰোঁ, নহয় নাই?
গতিকে নিজকে মনটো পেলাই দি যে ভয়স হ'ল আৰু মই কেনেকৈনো খেলিম, এই সংসাৰখন কেনেকৈ এৰিম, এইবিলাক নহয় আচলতে। সময়বিলাক বস্তুটো মানুহৰ ইমান বেছি নহয়, তাক যদি এটা ৰুটিন, এটা যদি নিয়মানুৱৰ্তী এটা যদি ৰুটিন বনাই লোৱা যায় সেইটো মানে খুব সহজ হৈ পৰে। এতিয়া ধৰা মই ঘৰৰ কামো কৰিলোঁ, ফুলো চালোঁ, মোৰ হাঁহ কুকুৰা চালোঁ, মোৰ বায়'ফ্লক আছে, মানে মানে গোটেইখিনি মই পাৰোঁ। তাৰমানে ৰাতিপুৱাই যেতিয়া ফ্ৰেছনেছটো আহি যায় নহয়, তাৰপিছত আৰু দিনটোলৈ তুমি কাম কৰি দিয়া, মেচিন চলাই থাকা আৰু, গোটেই ভাগৰ নালাগে। তাৰমানে মই সেইকাৰণে কওঁ আপোনালোক মানে বয়সটো এটা কাউণ্টিং নাম্বাৰ। আপোনালোক ওলাই আহোচোন, আপুনি যদি গান গাইছিলে আপুনি আকৌ নতুনকৈ গান গাবলৈ আৰম্ভ কৰক, আপুনি যদি ৰাতি সৰুতে ভায়লিন বজাইছিলে সেইটো আকৌ আপুনি আৰম্ভ কৰকচোন। আপোনাৰ মনটো ইমানেই ভাল লাগিব না, আপুনি এখন সমাজলৈ সংসাৰখন আপোনাৰ কিমান সুন্দৰ হ'ব, মানে শান্তি বিৰাজ কৰিব, তাৰ লগে লগে আপোনাৰ সমাজলৈ ওলাই আহিবলৈ মন যাব, এটা ষ্টেজত আহি আপোনাৰ গান এটা গাব মন যাব, ভায়লিনখন বজাব মন যাব। সেইটোৱে আচলতে মানুহে নিজকে প্ৰস্তুত কৰিবলৈ হ'লে মানে মানসিক এটা মানে মেণ্টেল পাৱাৰটো লাগিব, মানে কি এইটো কি বুলি কয়, যিটো মানে উইল পাৱাৰটো লাগিব, উইল পাৱাৰটো সেইটো ডাঙৰ কথা। এতিয়া মই এতিয়া ৱেইট লিফটিঙত মানে সবকে সুধিবলৈ লৈছোঁ, আপুনি যে ৱেইট লিফটিঙত জিমত আহিছে, বাইদেউ নাদাগিব নাদাগিব নোৱাৰিব, ৰবাচোন বোলো পাৰিম নেকি এনেকৈ, মানে ৱেইট লিফটিং খেলাৰ বাইদেউ পৰিকল্পনা আছে নেকি? নহয়, মই ভাবিছোঁ আৰু পাৰিলে জইন কৰিম আৰু, এতিয়া আৰু শিকি আছোঁ। হ'লেও মই মানে কিন্তু জিমটো 2006 মানৰ পৰাই কৈছোঁ, জিমটো মোৰ কাৰণে কিন্তু হেৰি পাৱাৰ লিফটিং সেইটো শিকা নাছিলোঁ, এইবাৰ মই শিকিছোঁ আৰু। মানে মোৰ কোচকেইটাও খুব ভাল লাগিছে, মনোজ বুলি আছে, তাৰপিছত অমৰজিৎ লাহন আছে, মানে খুব ধুনীয়া শিকাইছে মোক। আপুনি বৰ্তমান সময়ত কিহৰ কিহৰ লগত জড়িত সামাজিকভাৱে? আৰু মই কোৱা শুনিছিলোঁ আপুনি সৌন্দৰ্যৰ চৰ্চাও যথেষ্টখিনি, সেইটো এটা চাইড, সেইটো মানে আৰু কম্পিটিশ্যনবোৰ হ'লে যাওঁ। সেইটো ধৰণৰ হয়, সেইটো আৰ এছ কিউচনে পাতিছে দুবাৰ, যোৱা বছৰ 2020 পাতিছে। কেনেকুৱা হয় ষ্টেজত, কেনেকৈ ষ্টেজ প্ৰগ্ৰেম হয়? ষ্টেজ মানে কি, সেইটো মানে ৰেম্পিঙত যাব লাগে, ৰেম্পত যাব লাগে, সেইটো খোজকঢ়াটো চায়, প্লাছ মানে কুৱেশ্যন, সেইটো খুব টাফ থাকে, কুৱেশ্যনটো মই এনচাৰটো কেনেকৈ দিছোঁ সেইটো মানে সেইটোৰ ওপৰত ডিপেণ্ড কৰিব মোৰ মানে হেৰিটো, ধৰা মোৰ এই বহুত আৰু মানে হেৰিত উঠা মানে বহুত সোমাইহে গম পাইছোঁ যে সেইটো মানে যথেষ্ট টাফ, মানে খোজ দিয়াটো টাফ, এনচাৰ দিয়াটো টাফ, এনে মানে যথেষ্ট টাফ। কিন্তু প্ৰতিটো দিনেই আপুনি কিবা নহয় কিবা এটা শিকি আছে। অঁ, সেইটোৱে মানে ভাল লাগে, নিজকে চেঞ্জ কৰিম, নিজকে মানে মানে কি নিজকে হেৰি চাবলৈ মন যায়, মইনো কেনেকুৱা। এতিয়া মই ধৰা চুইমিংহে পাৰোঁ, চুইমিঙত মোক চবেই জানে, নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল বুলি চবেই জানে, মোৰ এনেকুৱা লাগিলে মই এথলেটিকছত মই চাওঁচোন মইনো পাৰোঁ নে নোৱাৰোঁ। কিন্তু সেইদৰে বাৰণাচত মই গ'লোঁ, জাম্প মাৰিলোঁ, সেইটো মই ছেকেণ্ড পালোঁ হা, এইবাৰো ডিষ্ট্ৰিক্টত তেনেকৈ খেলিছোঁ, মানে ঠিকে আছোঁ দেখোন, এথলেটিকছটো পাৰিম আৰু। এইটো এটা আমাৰ দৰ্শকৰ হৈ মই আপোনাক এটা কথা সুধিব বিচাৰিছোঁ, যোনসকল দৰ্শকে চাই আছে প্ৰগ্ৰেমটো আৰু তেওঁলোকৰো বয়স হিচাপে, যিহেতু আপুনি বয়সটো ক'লে কাউণ্টিং, তেখেতলোকো কাউণ্টিং হিচাপে যদি ধৰি লৈছে মোৰ 30 হৈছে, 35 হৈছে, 40 হৈছে, তেওঁলোকৰ যদি কিবা সুপ্ত প্ৰতিভা আছে বৰ্তমান সময়ত, বা সাঁতোৰেই হওক, এথলেটিক্সেই হওক, বা যিকোনো ক্ৰীড়াৰ ক্ষেত্ৰতেই হওক, বৰ্তমান সময়ত যদি তেখেতলোকে ওলাই আহে অসম তথা ভাৰতক প্ৰতিনিধিত্ব উপৰিও হ'লেও তেনেকৈ পাৰিবগৈনে? পাৰিব পাৰিব, তেওঁ গানৰ হেৰিটো পাৰিব, কিবা আৰ্ট সৰুতে কিছুমান মানে চবৰে, মই এটা কথা কওঁ, প্ৰতিগৰাকী লেডিক মানে ভগৱানে এটা এটা টেলেণ্ট দিছে, কাকো নিদিয়াকৈ থকা নাই, তই জিৰ' হৈ যা বুলি কাকো পঠোৱা নাই, চবৰে এটা নিজস্ব মানে এটা টেলেণ্ট থাকে, সেই টেলেণ্টটো সৰুতে হয়তো তেওঁলোকে কৰিছিলে, কবিতা লিখিছিলে, কিছুমানে আৰ্ট কৰিছিলে, কিছুমানে গীটাৰ বজাইছিলে, কিছুমান নাচিছিলে, কিন্তু সেই বস্তুটো এটা সময়ত তাৰমানে কি হয়, সাংসাৰিক যেতিয়া হৈ যায় তেওঁলোক মানে বাধ্যত পৰি সোমাই যাব লগা হয়, কিছুমানৰ ইচ্ছা থাকিলেও নোৱাৰে আহিব, কিন্তু মই কওঁ তেওঁলোকে যদি ওলাই আহিব নোৱাৰিছেও মোৰ মতে ফাইট কৰক, বয়সৰ লগত ফাইট কৰক, যে মোৰ এইটো বয়স হোৱাই নাই, মই এইটো পাৰিমেই, বা সমাজ হেৰি যিয়ে বাধা কৰে, আৰু বেছিভাগ আজিকালি নিগেটিভেই পোৱা যায়, মানে আপুনি যদি ওলাই গৈছে এনেকে, এই কিনো এতিয়া ওলাই গৈছ, কি কৰি মডেলিং কৰিবলৈ গৈছ, এন তেন সেইবিলাক আপুনি আওকাণ কৰকচোন,
আওকান কৰি আগবাহিয়া হক তেতিয়া তেওঁলোকে এটা সময়ত মাতিব ও আপোনাক ইমান ভাল লাগিলে আপুনি এইটো প্রাইজ পালে এনটেন তেওঁলোকে কব তাৰমানে গতিকে তেওঁ তেনেকুৱা মানে নেগেটিভ মাইণ্ডেড মানুহক সদায় এভয়েড কৰিব লাগে মই মানে এভয়েড কৰোঁ যি নেগেটিভ মাইণ্ডেড মই তেওঁৰ ওচৰত নবহোৱে তাৰমানে তেওঁক মই হেৰি কৰিব নামানে প্ৰতিটো দিশতে আগবাঢ়িব পাৰে সেইটোকে কৈছোঁ তেওঁলোকৰ প্ৰতিভা এতিয়াও সময় আছে তাৰমানে মই এতিয়া 60+ মই ক'বলৈ মানে প্ৰাউড ফিল কৰোঁ আমি এইটো মেৰত দেখাব মানে দেখিছোঁ যথেষ্ট সংখ্যক আপুনি মেডেল বুটলিবলৈ সক্ষম হৈছে কি লাগিলে আন্তঃৰাষ্ট্ৰীয়ভাৱে হওক ৰাষ্ট্ৰীয়ভাৱে হওক কিমান কিমানটা বাইদেউ আজিলৈকে পাইছে আৰু আমি একোখন ডাঙৰ বেষ্ট প্লেয়াৰ এৱাৰ্ডো আপুনি বুটলিবলৈ সক্ষম হৈছে এয়াতো মোৰ ধৰা নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল আছে আৰু মানে আমাৰ অল আছামৰো আছে খেলি মেলি হৈ আছে আৰু ওপৰৰখিনি মেইনলি মানে ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেল আছে আৰু এটা কথা ক'বলৈ মই ভাল পাম যোৱা মানে যোৱা বছৰৰ পৰা এটা ৰানিং ট্ৰফি দিবলৈ লৈছে 2022ৰ পৰা সেইটো আচলতে মানে নেশ্যনেল যিবিলাকে খেলিব আমাৰ অসমৰ হৈ নেশ্যনেল যিবিলাকে খেলিব তেওঁলোকৰ গোটেইখিনিৰ ভিতৰত যে বেষ্ট হয় তাৰমানে তেওঁ যিয়ে মানে বেছি প্ৰাইজ পায় বা ইণ্ডিভিজুৱেলি গ্ৰুপত নহয় মানে ইণ্ডিভিজুৱেলি যে প্ৰাইজ পায় তেওঁলোকক মানে এই ৰানিং ট্ৰফিটো দিয়া হৈছে মোৰ মানে মই কেৰেলাত 4টা গ'ল পালোঁ চুইমিঙত গতিকে এছ'চিয়েশ্যনে আমাৰ অল আছামৰ মোকে ছিলেক্ট কৰিলে গতিকে এইটো দিলে মই সেইটো মানে খুব সুখী আৰু যিহেতু ৰানিং যোৱা বছৰলৈ আকৌ কোনোবাই পাব কোনোবাই পাব এনেকুৱা ভৱিষ্যত পৰিকল্পনা আপুনি কেনেদৰে আৰু আগবাঢ়িম বুলি ভাবিছে বৰ্তমান সময়ত আপুনি আন্তঃৰাষ্ট্ৰীয়ভাৱেও বঁটা বুটলিবলৈ সক্ষম হৈছে এবাৰ মই কওঁ এবাৰ আন্তঃৰাষ্ট্ৰীয় খেলা মানে খেলুৱৈয়ে আমাৰ মানে খেলাটো এটা নিচা এতিয়া ধৰক এতিয়া আকৌ মানে নেক্সট জাপানত হ'ব এতিয়া মই জাপানত গৈ কেনেকৈ যাওঁ এইবাৰ কিন্তু মোৰ প্ৰাইজৰ ধান্দা আগতে হেৰি ধান্দা আছিলেতো এতিয়া মানে প্ৰাইজৰ ধান্দা এইবাৰ মই মানে জাপানত যামেই খেলিবলৈ আৰু এনেকুৱা আৰু মানে এম্বিশ্যনটো হাই হাইহে গৈ থাকে সেইটো আৰু যিহেতু খেলাইহে জানে খেলা মানুহে জানে বা চবেই জানে আৰু কিবা এটা বস্তু পাইছো আৰু এটা ধুনীয়া হেৰিয়াত যাব মন যায় আৰু এখোপ যাব মন যায় মোৰো তেনেকুৱা আৰু আমাৰ পৰা বাইদেউ আপোনাৰ শুভেচ্ছা থাকিলে আৰু এটা কথা ক'বলৈ বিচাৰিছো আসাম এক্সপ্ৰেছৰ প্ৰতিজন দৰ্শকে আমাৰ পৰিয়ালৰ সদস্য সেই সদস্যসকলৰ যোনসকল ঘৰত গৃহিণী আছে তেখেতলোকৰ সুপ্ত প্ৰতিভাখিনি বিকাশ ঘটাৰ ক্ষেত্ৰত কেনেদৰে আগবাঢ়ি আহিব এক কথাত বাইদেউ তেখেতলোকক আগুৱাই অনাৰ ক্ষেত্ৰত আপুনি কেনেদৰে ক'ব কি কি বুলি ক'ব মনত জোৰ দিবৰ কাৰণে নহয় আপোনালোকে আমাকেই চাওকচোন আমাৰ নিচিনা আৰু বহুত আছে এতিয়া লাভলীনাই কি ধুনীয়াকৈ খেলি আছে আপোনাৰ ছোৱালী আপোনালোকৰ ছোৱালীবোৰ তেনেকৈ আগবঢ়াই দিয়কচোন হয় নাই ল'ৰা ছোৱালী আগবঢ়াই দিয়ক লাভলীনা এতিয়া অভিজিতে কি ধুনীয়াকৈ কালি জিকিছে জানা এই প্ৰফেচনেল বক্সিঙত এই ছাউথ আফ্ৰিকাত ইমান ধুনীয়াকৈ যে মই মানে লাভলীনা আৰু মানে অভিজিতক মানে কংগ্ৰেচুলেশ্যন জনাইছোঁ এজ এ মানে মই প্লেয়াৰ হিচাপে তেওঁলোকলৈ বহুত মানে অভিনন্দন জনাইছোঁ আৰু শুভেচ্ছা জনাইছোঁ দেই ধন্যবাদ থাকিল ভৱিষ্যতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জনালোঁ দৰ্শকসকল আমি আচলতে আপোনালোকক এক উৎসাহ জনাবৰ কাৰণে এই প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছিলোঁ যাতে আপোনালোকে দেখিলে গম পালে এগৰাকী বাইদেউ ষাঠিৰ ঊৰ্ধত এগৰাকী বাইদেৱে অসম তথা ভাৰতবৰ্ষলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ল সাঁতোৰৰ ক্ষেত্ৰত আৰু বৰ্তমান সময়ত তেখেতে পাৱাৰ লিফটিঙৰ হৈ অসমক প্ৰতিনিধিত্ব কৰিবলৈ তেখেতে আগুৱাইছে আমাৰো তেখেতলৈ শুভেচ্ছা থাকিল আৰু আপোনালোকলৈ অনুৰোধ থাকিল যোনসকলৰ সুপ্ত প্ৰতিভা আছে বা কম তেখেতলোকে থৈ দিছে বা আমি কৰিব নোৱাৰিলোঁ বুলি বাইদেউৰ অনুপ্ৰেৰণা হৈ ৰওক আপোনালোকো ওলাই আহক অসম তথা ভাৰতবৰ্ষক জিলিকাবলৈ আপোনালোকৰো অৱদান থাকিব ধন্যবাদ।